ভট্টদেৱ বিশ্ববিদ্যালয় যেন এতিয়া ঠিকাদাৰৰ ধন ঘটা আহিলা। পুৰণি ছাত্ৰাবাসত শ্ৰেণীকোঠা স্থাপন প্ৰক্ৰিয়াত মাথো ঠিকাদাৰী ব্যস্ততা। ছাত্ৰাবাস বন্ধ কৰি আৰম্ভ শ্ৰেণীকোঠা নিৰ্মাণৰ প্ৰক্ৰিয়া। বজালী মহাবিদ্যালয়ক ভট্টদেৱ বিশ্ববিদ্যালয়লৈ উন্নীত কৰা হ'ল আৰু মোৰ পিছফালে দেখিবলৈ পাইছে যে এক ঐতিহ্যমণ্ডিত বজালী মহাবিদ্যালয়ৰ সেই সময়ৰ ছাত্ৰাবাস, যি ছাত্ৰাবাসত শতাধিক ছাত্ৰ ইয়াত থকাৰ সুবিধা আছে, কিন্তু 12 গৰাকী ইয়াত আৱাসী ইয়াত আছে আৰু 25 গৰাকী থকাৰ উপযুক্ত কৰি তুলিছে আৰু বাকী ইয়াত বন্ধ কৰি দিয়া হৈছে ছাত্ৰ ইয়াত থকাৰ পৰা। ভট্টদেৱ বিশ্ববিদ্যালয় যেন এতিয়া ক্ষীৰতি গাইড পৰিণত হৈছে গড়কাপ্তানি বিভাগৰ ঠিকাদাৰৰ বাবে, কাৰণ যিবোৰ পুৰণি অট্টালিকা ভাঙি নতুন বিল্ডিং নিৰ্মাণ কৰিব লাগিছিল তাৰ সলনি এতিয়া পুৰণি বিল্ডিঙতে নতুন টাইলছ লগাই ৰং কৰি শিক্ষাৰ্থীক বঞ্চিত কৰা হৈছে ছাত্ৰাবাসত থকাৰ পৰা। ছাত্ৰাবাসত ছাত্ৰ থকাৰ পৰিৱৰ্তে শ্ৰেণীকোঠা সাজি এতিয়া শিক্ষাৰ অভাৱ দূৰ কৰিব বিচৰা হৈছে ছাত্ৰ ছাত্ৰীৰ। বিপৰীতে ছাত্ৰাবাসলৈ আগমন প্ৰায় বন্ধ কৰা হৈছে নতুন ছাত্ৰৰ। ভুক্তভোগী ছাত্ৰসকলে এন কে টিভিৰ আগত জনালে এই কথা। নেক্সট যেতিয়া আমি এডমিশ্যন ললোঁ আৰু আগৰ যিবিলাক প্ৰেজেণ্ট বৰ্ডাৰ্ছ চবে খবৰ পাইছে যে হোষ্টেল এনেকুৱা হৈ আছে, মানে ধৰক বন্ধ কৰাৰ পৰিকল্পনা চলি আছে যে আমাক এডমিশ্যন নিদিয়ে। মই যেতিয়া হোষ্টেলত আহিলোঁ মই ছাৰক সুধিলোঁ যে মই হোষ্টেলত থাকিব পাৰিম না, ছাৰে কৈছে যে তুমিতো থাকিব নোৱাৰা, তুমি যিহেতু ফাইনেল ইয়াৰ দিছা তুমি পাছ হৈ গৈছা, তুমি এতিয়া আৰু হোষ্টেলত থাকিব নোৱাৰা, মই তোমাক তুমি মোক ৰিকুৱেষ্ট নকৰিবা, মই তোমাক এতিয়া এডমিশ্যন দিব নোৱাৰোঁ। আগতে মোৰ দেন 100 কেপাচিটি আছিল, কিন্তু এতিয়া বৰ্তমান কিমান হ'ব, 25 হ'ব। আমি বিশেষ একো দেখা নাই, জাষ্ট দেখিছোঁ এতিয়া ৰঙে কৰা হৈছে আৰু টাইলছ লগোৱা হৈছে, বেলেগ একো নাই, সব আগৰ দৰেই আছে। যি বজালী মহাবিদ্যালয় ছাত্ৰাবাসত 100 ছাত্ৰই থকাৰ সুযোগ পাইছিল তাত এতিয়া আছে মাত্ৰ 12 আৱাসী। এই সন্দৰ্ভত বিশ্ববিদ্যালয়ৰ উপাচাৰ্যগৰাকীয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কয় যে শ্ৰেণীকোঠাৰ অভাৱৰ বাবে পুৰণি ছাত্ৰাবাসতে এতিয়া শ্ৰেণীকোঠা নিৰ্মাণ কৰিবলগীয়া হৈছে। পৰিৱৰ্তে আগন্তুক বাজেট অধিৱেশনতহে বিশ্ববিদ্যালয়ৰ ছাত্ৰাবাস নিৰ্মাণৰ প্ৰস্তাৱ দিয়া হ'ব বুলি উপাচাৰ্যগৰাকীয়ে জানিবলৈ দিয়ে। ছাত্ৰ হোষ্টেল নাথাকিলে কিছু সংখ্যক ছাত্ৰ ছাত্ৰীৰ অসুবিধা হ'ব বুলি মই বিশ্বাস কৰোঁ হ'ব, কিন্তু হোষ্টেলৰ কণ্ডিশ্যন খুব বেয়া হৈছিল, বিশেষকৈ যি টয়লেট টয়লেটৰ যিটো ব্যৱস্থা, পানী যোগানৰ যি ব্যৱস্থা, গোটেইখিনি আচলতে ইউনিভাৰ্চিটি এখনত থাকিব পৰা হোষ্টেলৰ কাৰণে উপযুক্ত নহয়। মইতো ভাবোঁ যি 2022-23 যি বাজেট হ'ব সেই বাজেটত আমি এটা প্ৰভিজনৰ কাৰণে চৰকাৰক আমি ৰিকুৱেষ্ট কৰিম, এইটো হয়তো আমি এতিয়া সোনকালেই এই জানুৱাৰী মাহৰ ভিতৰতে প্ৰপ'জেলটো চৰকাৰক দিম। আনহাতে ঠিকাদাৰৰ কামৰ নমুনা মন কৰক, নতুনকৈ ৰং কৰাৰ পাছত ব্যৱহাৰ নকৰা দেৱালৰ পৰাই এনেদৰে চপৰা চপৰে খহিছে ৰং। এতিয়া প্ৰশ্ন উঠিছে, কেৱল চমক সৃষ্টিৰ বাবেহে কাগজে পত্ৰই বিশ্ববিদ্যালয়লৈ উন্নীত হৈছে নেকি এইসমূহ শিক্ষানুষ্ঠান? যদিহে ছাত্ৰাবাসত দুখীয়া ছাত্ৰৰ বাবে স্থান নাই তেন্তে এনে উন্নতি প্ৰক্ৰিয়াৰ মূল্য কত? কেমেৰা পাৰ্চন উদ্দীপ্ত ভৰলীৰ সৈতে পাঠশালাৰ পৰা ডিম্পল তালুকদাৰৰ সহযোগত ৰাণা ডেকাৰ ৰিপৰ্ট, এন কে টিভি।